হেল্ল' দিছ ইজ জিতু আৰু আজি ফেলকন ফেষ্টিভেলৰ দ্বিতীয় দিন। দ্বিতীয় দিনা ৰাতিপুৱাই আহি আমি উপস্থিত হৈছোঁ ফেলকন গ্ৰাউণ্ডত আৰু আজি আমি বিশেষ এটা বস্তু আপোনালোকক দেখাবলৈ আহিছোঁ। বস্তুটো হৈছে হট এয়াৰ বেলুনছ আৰু বতাহত কেনেকৈ উৰে আৰম্ভণিৰ পৰা শেষলৈকে গোটেই প্ৰচেছটো আমি আপোনালোকক দেখাম, গতিকে চাই থাকক। আৰু এনেকুৱা চাগে মোৰ প্ৰথম চেনেল হ'ব এক্সেল ড্ৰিমছ, যিয়ে আপোনাক সম্পূৰ্ণৰূপে অসমত এটলিষ্ট হট এয়াৰ বেলুনছ কেনেকৈ উৰাই আৰম্ভণিৰ পৰা দেখাব, গতিকে ব'লক চাই আহোঁ। এইটো কাপোৰটো মানে যোনটো কাপোৰৰ কোৱালিটি, একটো বহুত মোটা হয়, দুই নম্বৰ ছেফটি মেজাৰ্ছত বহুত ধ্যান ৰাখি বনোৱা হৈছে বস্তুটো। বেল্ট আছে, প্লাছ আপোনাৰ ক্ৰছিংছ আছে, প্লাছ বহুত হাইটেক প্ৰফেচনেল চিলাই আছে। লগতে বিশেষত্ব হৈছে কাপোৰটো যে এইটো ফায়াৰ প্ৰুফ হয়, এইটোত সহজতে জুই নালাগে। ষ্ট্ৰিং কেইডাল ষ্টিলৰ হয় আৰু 24 বাৰ্ণাৰ আৰু ইয়াত চিলিণ্ডাৰ ফিট কৰি থকা হৈছে, এতিয়া ছেটিং কৰিছে। তাৰপিছত এইটো লাইটাৰ আছে, লাইটাৰ দি শেষত জুই লগোৱা হ'ব যেতিয়া উৰিবৰ সময় হ'ব। এইখন তেওঁলোকৰ ফেন আৰু তেওঁলোকে এইখন আৰম্ভ কৰিছে যাতে সন্মুখৰ বেলুনটো বহুত ভালকৈ প্ৰথমতে ফুলি যায় যথেষ্ট পৰিমাণলৈকে। তাৰপিছত তেওঁলোকে তাৰ বাকীখিনি কাম কৰিবলৈ আৰম্ভ কৰিব। এতিয়া আমি পিছফালে আছোঁ আৰু পিছফালে এইটো এটা হোল আছে যোনটো ছিল কৰি থকা হৈছে, এইটো ভেণ্টিলেটাৰ বুলি কয়। তেওঁলোকে যেতিয়া নমাব লগা হয় তেতিয়া এইটো ইউজ কৰে বা খুলি দিয়ে বা লগাই দিয়ে। আৰু সম্পূৰ্ণ দৃশ্যটো আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ মই হট এয়াৰ বেলুনছৰ। এতিয়া বতাহ ভৰাই থকা হৈছে আৰু এয়া চিলিণ্ডাৰ জ্বলাই দিয়াৰ পিছত দৃশ্য দেখিছে, লাহে লাহে বেলুনটো বতাহলৈ উৰি গৈ আছে আৰু এয়া দেখিছে সম্পূৰ্ণভাৱে বেলুনটো বতাহত। ইয়াৰ পিছৰ আমিও চাগে যাম আমাৰ যদি সৌভাগ্য থাকে। আৰু এতিয়া তেওঁলোকে এই বস্তুটো বেলেঞ্চ কৰিছে, প্ৰথমতে ৰছীৰে বান্ধিছে, তাৰপাছত এতিয়া ৰছীৰে গোটেই ছেটিংটো কৰাৰ পিছত তেওঁলোকে ইয়াক উৰাবলৈ আৰম্ভ কৰিব। তেওঁলোকে এটা ট্ৰায়েল দিব নিশ্চয় নিজৰ টীম বা নিজৰ এক্সপাৰ্ট কেইজনমান গৈ ওপৰলৈ চাই আহিব ভালকৈ, তাৰপিছত পাব্লিকৰ কাৰণে এইটো অ'পেন কৰি দিব চাগে। আমিও চাওঁ কি হৈ আছে। এতিয়া মোৰ সময় আৰু মই গৈ আছোঁ বতাহত উৰিবলৈ। দৃশ্য বহল, বহুত ধুনীয়া, কিবা ড্ৰোনৰ শ্বট লৈ থকা নিচিনা লাগিছে, বহুত ওপৰৰ পৰা লৈছোঁ আৰু দেখা পাইছে বহুত ধুনীয়া আনকমন চিন। গোটেই ফেলকন ফেষ্টিভেলখন সম্পূৰ্ণৰূপে দেখা পোৱা গৈ আছে আৰু বহুত ধুনীয়া, সঁচাকৈ অনুভৱ মানে মোৰ ভাল অনুভৱ হৈছে, ভাল লাগিলে।